Hello everyone, Suku's kitchenলৈ স্বাগতম। আজি ভেজ হাক্কা নুডলৰ এটা সুন্দৰ ৰেচিপি লৈ আহিছোঁ। তাৰ বাবে নহৰু 10-12 ফুটা, জলকীয়া 3টা, পিঁয়াজ মিডিয়াম সাইজৰ এটা, গাজৰ এটা, কেপচিকাম এটা আৰু বন্ধাকবি আধা। সকলোবোৰ মিহিকৈ কাটি লৈছোঁ। সচৰ কাৰণে লৈছোঁ ৰেড চিলি, টমেটো, সয়া আৰু ভিনেগাৰ। কেৰাহী এটা পাতি পানী আগতীয়াকৈ বইল হ'বৰ কাৰণে বহাই থৈছিলোঁ। পানী বইল হোৱাৰ পিছত নুডলছখিনি 2 টুকুৰা কৰি বহাই দিছোঁ। নুডলছখিনি বহাই দি এতিয়া ঢাকনখন 2 মিনিট বা 3 মিনিটৰ কাৰণে নুডলছখিনি বইল হ'বলৈ দিম। 3 মিনিটৰ পিছত নুডলছখিনি ষ্টেনাৰত ঢালি দিম। নুডলছখিনি আঠা নালাগিবলৈ 2-3 চামুচ তেল ঢালি ভালদৰে মিক্স কৰি ল'ম। এতিয়া কেৰাহীত তেল গৰম হ'বলৈ দিম। তেল গৰম হোৱাৰ পিছত নহৰু, জলকীয়া, পিঁয়াজ, কেপচিকাম, গাজৰ, বন্ধাকবি সকলোবোৰ আধা সিজা কৰি ফ্ৰাই কৰি ল'ম। বস্তুখিনি ফ্ৰাই হোৱাৰ পিছত 3 চামুচ ৰেড চিলি সস, 3 চামুচ টমেটো সস, 1 চামুচ সয়া সস, 2 চামুচ ভিনেগাৰ, 2 চামুচ জোখত জালুক দি বস্তুখিনি ভালদৰে মিক্স কৰি লৈছোঁ। বস্তুখিনি ভালদৰে মিক্স হোৱাৰ পিছত আমি নুডলছখিনি ঢালি দিম আৰু সকলোবোৰ ভালদৰে ফ্ৰাই কৰি ল'ম। নুডলছ ভালদৰে ফ্ৰাই হৈ যোৱাৰ পিছত ইয়াত সোৱাদ অনুসৰি নিমখ দিম আৰু ভালদৰে মিক্স কৰি নমাই দিম। আমাৰ ভেজ হাক্কা নুডলছ ৰেডি হৈ গৈছে। আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব পাৰিব। আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।